Hagorika Borman by Dio, taken on Monsolo Adorianibo, Askorzuti Deka, Hadaran Kompado, Gauhati University, Gujarat Gonki Student Association. Adorni Zonabula Bissarisu, Buddhessor Raina Morial, Teket Hoise, Hobabati, Gujarat Gonki Cultural Society. Yar pisoti, ami monsoloi ahi bolay onorot chana isu. Biva borali paydeo, ekhet hoyse murabi oithabika, okhomia biva, Gauhati University. ইমেক মঞ্চত আগবাৰে আহিবে আমাৰ এছ'চিয়েচনৰ সাধাৰণ সম্পাদক ভাস্কৰ জ্যোতি ডেকা মঞ্চত আগবাৰে আহিবে ক্ৰন্দশী ফকত ইয়াৰ পিছত আমি মঞ্চলৈ আমন্ত্ৰণ জনাব বিচাৰিছোঁ মুখ্য উপদেষ্টা সদৌসম গুজৰাট সংকী সন্মিলনী বিপিন বৰ্মন ইমেক মঞ্চত আগবাৰে আহিবে সিদ্ধিস্মিতা দাস অৰুণজ্যোতি দাস ডাঙৰীয়া তেখেত হৈছে বিশিষ্ট গুজৰাট বংশী লেখক তেখেতক মঞ্চলৈ আগুৱাই আনিব শ্ৰেষ্ঠ কৃষ্ণম দত্তই সকলোলৈ ধন্যবাদ ইয়াৰ পিছতে আজিৰ আমাৰ অনুষ্ঠান মুকলি কৰিব বিচাৰিছোঁ বিশ্ববিদ্যালয় সংগীত ভাৰত ৰত্ন ডক্টৰ ভূপেন হাজৰিকাদেৱৰ দ্বাৰা ৰচিত লুইতৰে জিলিকাব লুইতৰে পাৰ শীৰ্ষক গীতটিৰে গীতটি পৰিৱেশন কৰিব আমাৰ এছ'চিয়েচনৰ সদস্যবৃন্দই ভূপেন হাজৰিকা হয়তো সকলোৰে এটা পৰিচিত নাম তেখেত হৈছে সুপ্ৰসিদ্ধ গায়ক গীতিকাৰ সুৰকাৰ কবি আৰু ছবি নিৰ্মাতা তেখেত আমাৰ মাজত সুধাকণ্ঠ হিচাপেও পৰিচিত ৰাষ্ট্ৰীয় পৰ্যায়ত অসম তথা উত্তৰ পূবৰ বিশাল সংস্কৃতি আৰু লোকসংগীতক পৰিচয় কৰাই দিছিল তেওঁ সংগীত পৰিচালনাৰ বাবে 1972 চনত ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা লাভ কৰিছিল তেওঁ সংগীত নাটক একাডেমী বঁটা পদ্মশ্ৰী পদ্মবিভূষণ লাভ কৰিছিল তেখেতে 2012 চনত দেশৰ দ্বিতীয় শ্ৰেষ্ঠ অসামৰিক সন্মান পদ্মবিভূষণ লাভ কৰিছিল